উচ্চতম ন্যায়ালয়ৰ মজিয়াত পুনৰ মুখ থেকেচা কেন্দ্ৰৰ মোদী চৰকাৰ সংবাদ মাধ্যমৰ স্বাধীনতাৰ ওপৰত হস্তক্ষেপ কৰি এতিয়া হলঠেকত পৰিছে কেন্দ্ৰীয় চৰকাৰ মালালম নিউজ চেনেল মিডিয়া ওৱানৰ গোচৰক লৈ উচ্চতম ন্যায়ালয়ৰ যুগান্তকাৰী ৰায়দান মিডিয়া ওৱান নামৰ মালালম নিউজ চেনেলটোৰ সম্প্ৰচাৰ নিষিদ্ধ কৰিছিল কেন্দ্ৰীয় চৰকাৰে সম্প্ৰচাৰ নিষিদ্ধ কৰি কেন্দ্ৰই জাৰি কৰা নিৰ্দেশনা স্থগিত ৰাখে উচ্চতম ন্যায়ালয় চেনেলটোৰ বিৰুদ্ধে গোচৰ সত্যতাৰ ওপৰত প্ৰতিষ্ঠিত নহয় বুলি ইতিমধ্যে মন্তব্য কৰিলে সন্মানীয় উচ্চতম ন্যায়ালয় মুখ্যমন্ত্ৰী মুখ্য ন্যায়াধীশ ডি ৱাই চন্দ্ৰচূড়ৰ বিচাৰপীঠে ৰায়দান কৰি গৃহ মন্ত্ৰালয়ে নিক্ষেপ কৰিলে কঠোৰ বাক্যবাদ চৰকাৰে সমালোচনা কৰিয়ে সংবাদ মাধ্যমৰ এটাৰ মুখ বন্ধ কৰিব নোৱাৰি সংবাদ মাধ্যমৰ ওপৰত ৰাষ্ট্ৰই অযুক্তিকৰ নিষেধাজ্ঞা আৰোপ কৰিব নোৱাৰে চৰকাৰে এনে আক্ৰোশমূলক নীতিয়ে খৰ্ব কৰিব সংবাদ মাধ্যমৰ স্বাধীনতা গুৰুত্বপূৰ্ণ ৰায়দানৰে এই মন্তব্য উচ্চতম ন্যায়ালয়ৰ বিচাৰপীঠৰ উল্লেখযোগ্য যে নিৰাপত্তাজনিত কাৰণত মিডিয়া ওৱানৰ সম্প্ৰচাৰ নিষিদ্ধ কৰিবলৈ 31 জানুৱাৰী কেন্দ্ৰীয় চৰকাৰে জাৰি কৰিছিল বিশেষ জাননী কেন্দ্ৰৰ এই নিৰ্দেশনা বাহাল ৰাখিছিল কেৰালা উচ্চ ন্যায়ালয় উচ্চ ন্যায়ালয়ৰ এই ৰায়ৰ বিৰুদ্ধে উচ্চতম ন্যায়ালয়ৰ কাষ চাপিছিল মিডিয়া ওৱান নামৰ টেলিভিছন চেনেলটোৰ কৰ্তৃপক্ষই চেনেলটোৰ বিৰুদ্ধে জামাতি ইছলামী হিন্দ নামৰ সংগঠনটোৰ সম্পৰ্ক থকাৰ অভিযোগ উত্থাপন কৰা হৈছিল মিডিয়া ওৱান নামৰ চেনেলটোৱে বিভিন্ন সময়ত গ্ৰহণ কৰি আহিছে চৰকাৰ বিৰোধী স্থিতি কেন্দ্ৰৰ মোদী চৰকাৰক বিভিন্ন সময়ত বিচাৰক কাংক্ৰত থিয় কৰাইছিল জনপ্ৰিয় টিভি চেনেল মিডিয়া ওৱানে 2020 চনৰ কাৰাবিধি প্ৰতিবাদ আৰু তাৰ পাছত দিল্লীত হোৱা হিংসাত্মক ঘটনাৰ বাতৰি সবিস্তাৰ প্ৰকাশ কৰিছিল এই বিশেষ চেনেলটোৱে তেতিয়াৰে পৰা কেন্দ্ৰৰ মোদী চৰকাৰৰ লক্ষ্য হৈ পৰিছিল এই মালয়ালম চেনেলটো যাৰ পৰিণতিত কেন্দ্ৰৰ আক্ৰোশমূলক নীতিৰ বলি হ'ল এই চেনেলটো চেনেলটোৰ এই স্থিতিক এক প্ৰকাৰে সমৰ্থন জনালে উচ্চতম ন্যায়ালয় চৰকাৰৰ নীতিৰ বিৰুদ্ধে চেনেলটোৰ সমালোচনাত্মক দৃষ্টিভংগী প্ৰতিষ্ঠান বিধি ক'ব নোৱাৰি এখন বলিষ্ঠ গণতন্ত্ৰৰ বাবে স্বাধীন সংবাদ মাধ্যম অতিকৈ প্ৰয়োজনীয় গোচৰ সন্দৰ্ভত এই গুৰুত্বপূৰ্ণ মন্তব্য কৰিলে সৰ্বোচ্চ ন্যায়ালয়ৰ বিচাৰপীঠ বিচাৰপীঠে লগতে কয় যে ক্ষমতাত থকাসকলক সঁচা কথা কোৱাটো আৰু নাগৰিকৰ প্ৰকৃত সমস্যা দাঙি ধৰাটো সংবাদ মাধ্যমৰ কৰ্তব্য সংবাদ মাধ্যমৰ বিৰুদ্ধে নিষেধাজ্ঞা গণতান্ত্ৰিক ব্যৱস্থাৰ সম্পূৰ্ণ পৰিপন্থী চৰকাৰৰ বিৰুদ্ধে ইটোৰ পাছত সিটো গুৰুত্বপূৰ্ণ মন্তব্য কৰিলে ডি ৱাই চন্দ্ৰচূড়ৰ বিচাৰপীঠে চৰকাৰে ৰাষ্ট্ৰীয় নিৰাপত্তাক এটা আহিলা হিচাপে গ্ৰহণ কৰিছে ৰাষ্ট্ৰীয় নিৰাপত্তাৰ দোহাই দি ব্যক্তি তথা সংবাদ মাধ্যমৰ কণ্ঠ ৰোধ কৰিবলৈ চেষ্টা কৰিছে উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ হিচাপে দায়িত্ব গ্ৰহণ কৰি এতিয়া তৎপৰ হৈ পৰিছে ডি ৱাই চন্দ্ৰচূড় বিভিন্ন সময়ত চৰকাৰৰ বিৰুদ্ধে কঠোৰ স্থিতি গঢ়বলৈ কৰিবলৈ এতিয়া পি ইউ চিকে থকা নাই মুখ্য ন্যায়াধীশ ডি ৱাই চন্দ্ৰচূড় মুখ্য ন্যায়াধীশগৰাকীৰ মতে এনে স্থিতিয়ে জনসাধাৰণৰ মনত ন্যায় ব্যৱস্থাৰ প্ৰতি বিশ্বাস দৃঢ় কৰিব বুলি আশা প্ৰকাশ কৰা গৈছে।